ঝাড়খণ্ডত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ভ্রমণত হঠাৎ মাজপথত বাধা। পাকুরৰ গোপীনাথপুৰৰ জনসভাত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অংশ লওয়াত বাধা প্রশাসনের। হেমন্ত সোরেন সরকারের বাধার সম্মুখীন হয়ে প্রতিক্রিয়াত মুখর হিমন্ত বিশ্ব শর্মা। अगर मेरा प्रदेश में झारखंड का मुख्यमंत्री आते हैं, मैं कभी मना नहीं करूंगा, इस जगह मत जाइए, उस जगह मत जाइए। अगर देश का एक मुख्यमंत्री घुसपैठियों को डर से, अगर हम लोग अपने ही इलाका में जा नहीं सकता हूं, तो आप लोग सोच सकता है कि झारखंड का हालत कितना बिगड़ चुका है। ঝাড়খণ্ডৰ বিধানসভা নিৰ্বাচনৰ সহপ্ৰভাৰী হিমন্ত বিশ্ব শৰ্মাই দুদিনীয়া ঝাড়খণ্ড ভ্ৰমণ কাৰ্যসূচী হাতত লৈ বৃহস্পতিবাৰে দেওঘৰৰ পৰা পাকুৰ অভিমুখে ৰাওনা হৈছিল। পাকুৰ জিলাৰ আন যিকোনো ঠাইলৈ যোৱাত বাধা নাথাকিলেও গোপীনাথপুৰলৈ যোৱাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক বাধা প্ৰদান কৰিলে প্ৰশাসনে। গোপীনাথপুৰ গাঁৱত বিজেপিয়ে এক সভাৰ আয়োজন কৰিছিল যদিও এই সভাত প্ৰশাসনে নিদিলে অনুমতি। সেইবাবেই গোপীনাথপুৰ গাঁৱলৈ যোৱাৰ বাটত পাকুৰ জিলা প্ৰশাসনে বাদ ভেটি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। গাঁওখনত শেহতীয়াকৈ মহৰমৰ সমদলৰ সময়তে দুটা ফৈদৰ মাজত সৃষ্টি হৈছিল সংঘাত। এক সূত্ৰৰ পৰা প্ৰাপ্ত তথ্যমতে এই সমদলৰ সময়তে পশ্চিমবংগৰ পৰা অহা এক বৃহৎ দুষ্কৃতিকাৰীৰ দলে ঝাৰখণ্ড সীমান্তত প্ৰৱেশ কৰি শিল দলিয়াই বোমা নিক্ষেপ কৰাৰ লগতে অগ্নি সংযোগ কৰি সীমান্তৰ পৰিৱেশ উত্তেজনাময় কৰি তোলে। পশ্চিমবংগৰ পৰা অহা দুৰ্বৃত্তৰ দলটোৱে গোপীনাথপুৰ গাঁৱত সোমাই কেইবাটাও ঘৰত অগ্নি সংযোগ কৰাৰ লগতে আন কেইবাটাও ঘৰ লণ্ডভণ্ড কৰে। দুষ্কৃতিকাৰীৰ আক্ৰমণত এজন থলুৱা লোকৰ মৃত্যু ঘটে। ইফালে ঝাৰখণ্ডত ভৰি থৈয়েই ঝাৰখণ্ডৰ পৰিস্থিতি সোৰেন চৰকাৰৰ নিয়ন্ত্ৰণৰ বাহিৰত বুলি কটাক্ষ কৰে ডক্টৰ শৰ্মাই। আদিবাসী মুখ্যমন্ত্ৰী जो झारखंड का है, उनका दायित्व क्या बनते हैं? आप वोट लेने का समय ही आप आदिवासी है क्या? आदिवासी को अधिकार देने का समय आप आदिवासी नहीं है क्या? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গোপীনাথপুৰলৈ যোৱাত বাধা প্ৰদান কৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেওঁ কয়, তেওঁক এই কাৰণে বাধা দিয়া হৈছে কিজানি তেওঁ গলে বাংলাদেশী অনুপ্ৰৱেশকাৰীক চৰকাৰে বৰপীৰা পাৰি দিয়াৰ ছবি ফাদিল হৈ পৰে। সোরেন সরকারে বাংলাদেশী অনুপ্রবেশকারী সমস্যা লুকুয়াব বিচাৰিছে বুলিও অভিযোগ করে মুখ্যমন্ত্রী গৰাকীয়ে। ঘুসপেট মুদ্দা নেই, ঘুসপেট হকীকত হে। আপ পাকুর সাহেবগঞ্জ সব মে যাইয়ে, ঘুসপেটি কই মুদ্দা নেই, ইয়ে হকীকত হে। উল্লেখ্য, ঝাড়খণ্ডত বাংলাদেশী অনুপ্রবেশকারীর প্রবেশক লৈ বিজেপিয়ে পূর্বর পৰাই সরব হৈ আহিছে। বিশেষকৈ সাউতাল পরগনার ভৌগোলিক রেখরূপে সলনি করে দিয়া বুলি বিজেপিয়ে দাবি তুলি আহিছে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।